बंधु सकल मोर यूट्यूब चेनेल समुद्र लोल्ड लै आपन सकलटिके स्वागतम जानाइछो आरो मय आजि आपन लोगो कारणे लैछो एटा बेलेक रेसिपी हेतु होइसे डिमरु पात ओटेङा दि बनुवा बयल मास एतु एक्चुअली मोर बंधु धीरज पाइंग बुली कय हि मुख कइसिल एनके बनाव पारि आरो एतु मिसिम सम्पदर मानुखिनिये प्राय बनाय खाय गतिके डिमरु पात ओटेङा केनेदरे आरो मासे केनेदरे बनुवा हय ताके साबोलै आमी जाउ एतिया बोलक पाक घरलै आरो लगते आपनलोगक কৈছো যদি আজি মোৰ এই ডিমৰ পাত ঔটেঙা আৰু মাছৰ ৰেচিপিটো চাই ভাল পায় তেনেহলে আপোনালোকে লাইক শ্বেয়াৰ কমেন্ট আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব গতিকে বলক যাওঁ এতিয়া পাকঘৰলৈ এয়া চাওক মই প্ৰথমতে এখন ডাঙৰ ডিমৰ পাতত গোটেই বস্তুখিনি ধুনীয়াকৈ সজাই লৈছোঁ এয়া দেখিছেনে এয়া প্ৰথম লৈছোঁ মই পাতখনত মাছ পাঁচ পিচ ঔটেঙা কেইটুকুৰামান বিলাহী মিডিয়াম চাইজৰ দুটা আদা নহৰু এয়া তাৰপিছতে এয়া লৈছোঁ অলপ মান ধনিয়া কেঁচা জলকীয়া চাৰিটা এটা ভোট জলকীয়া লৈছোঁ আৰু এইখিনি লৈছোঁ ডিমৰু পাত এই গোটেইখিনি সামগ্ৰী এতিয়া এনে আমি ভালদৰে কাটি ল'ম এতিয়া বলক যাওঁ পাকঘৰলৈ এয়া মই কেৰাহীত পানী দিছোঁ গৰম হ'বলৈ আৰু এইখিনি দেখিছেনে মই প্ৰত্যেকখিনি বস্তু ভালদৰে সৰু সৰুকৈ কাটি লৈছোঁ ডিমৰ পাতখিনি কাটি লৈছোঁ আদা নহৰু পিচি লৈছোঁ জলকীয়াকেইটা ফালি লৈছোঁ মান ধনিয়া সৰুকৈ কাটি লৈছোঁ বিলাহীকেইটা ফালি লৈছোঁ আৰু এয়া ঔটেঙা আৰু মাছ এয়া পানী দি থৈছোঁ গেছত অলপ অলপ পানী গৰম হৈছে তো এতিয়া মই প্ৰথম মাছ কেইপিচ পানীত দি দিম এনেদৰে এয়া চাওক হৈ গ'ল মাছ দিয়া আমাৰ এতিয়া মই ইয়াত দিম কাটি লোৱা ঔটেঙা কেইফাল অকণমান ঔটেঙাটো থেতেলাই লৈছোঁ তেতিয়া সোৱাদটো ভাল আহে আৰু এয়া লৈছোঁ বিলাহী দিছোঁ এতিয়া ঔটেঙাৰ মানে কেহা ভাৱটো আহি যায় থেতেলিয়াই দিলে অলপ এয়া লৈছোঁ আদা নহৰু পেষ্টখিনি পিচি লোৱা ভালকৈ এনেদৰে দি দিছোঁ এতিয়া ইয়াত দিয়া হলত আমি ইয়াত এতিয়া যোগ কৰিম মই কাটি লোৱা এয়া চৰি অলপ জালুকৰ গুড়ি এইটো লৈছোঁ অকণমান পিচি লোৱা জিৰা গুড়ি আৰু অন্য মছলা মই ইয়াত এড নকৰোঁ আৰু দিবও নালাগে অন্য মছলা এইখিনি এনেদৰে দিয়াৰ পিছত এতিয়া আমি ইয়াত দিম ডিমৰু পাত আৰু মান ধনিয়া দেখিছেনে অকণ অকণ উতল আহিছে এতিয়াই দি দিম আমি পাতখিনি এয়া দিছোঁ ডিমৰু পাতখিনি আৰু কাটি লোৱা মান ধনিয়া পাতকেইটাও লগতে দি দিম এয়া আৰু জলকীয়া চাৰিটা ফালি পেলাই ইয়াত যোগ কৰি দিছোঁ এতিয়া আৰু অথনি মই আপোনালোকক কৈছিলোঁ এটা ভোট জলকীয়া যে দিম বুলি কিন্তু এটা দিব নোৱাৰি বেছি জ্বলা হ'ব সেইকাৰণে এফাল ভোট জলকীয়া ইয়াত দি পেলাই এনেদৰে মিলাই দিছোঁ এয়া চাওক এনেদৰে মিলালোঁ এয়া উতল আহি আছে অকণ অকণকৈ এতিয়া মই ইয়াত দিম সোৱাদ অনুসৰি নিমখ আপোনালোকে যিমানটো নিমখ খায় সিমান পৰিমাণৰ দিব লাগে এতিয়া অকণ অকণ ছাইডৰ পৰা উতলটো আহিছে এতিয়া আমি ভালদৰে অকণমান এনেদৰে লৰাই ল'ম লৰাই পেলাই অকণমান উতলটো চাই পেলাই ইয়াক আমি ধুনীয়াকৈ ঢাক মাৰি দিম এয়া মই ঢাকনা লগাই দিছোঁ টাইটকৈ লগাই দিছোঁ আৰু এনেদৰে ছয় পৰা সাত মিনিট সময় চাম ৱাও চকচোন ইমান ধুনীয়া উতল আহিছে একদম দেখাতে বৰ ধুনীয়া লাগিছে মানে সাতটা ৰং যেন লাগিছে একদম ৰামধেনুৰ দেখাত সেউজীয়া ৰঙা হালধীয়া গোটেইকেইটা সেইকাৰণে আমি এনেকুৱা হেল্ডি বস্তুৱেই খাব লাগে ডক্টৰৰ মতে আৰু বইল খালেতো আৰু ভাল সেইকাৰণে অলপ ওচৰৰ পৰা জুমিঙত দেখাই দিছোঁ আপোনালোকক এয়া চাওক ধুনীয়াকৈ উতল আহি গৈছে এতিয়া অকণমান আমি দাঙি চাম এয়া দেখিছেনে কেৰাহীখনৰ ছাইডত এয়া আদা নহৰুখিনি অকণমান হেৰি হৈ গৈছে মানে পানীটো কমি গৈছে সেইকাৰণে এনেদৰে আঁতৰাই লৈছোঁ আঁতৰাই অকণমান আকৌ লৰাম লৰাই আমি পুনৰ ঢাকিম পাঁচৰ পৰা ছয় মিনিট সময় ঢাকি আকৌ ইয়াক আমি এনেদৰে চাই থাকিম পানীটো কিমান কমিছে এয়া ঢাকনা লগাই দিলোঁ
চাওকচোন কালারটা অল্প বেলেগ এটা হয়েছে পাতখিনি কালারটা আর ঔটেঙার পৰা বড় ধুনিয়া গোন্ধটা ওলাইছে ডিমর পাতর গোন্ধটা অল্প বেলেগ মজা গোন্ধ আহিছে আর পানিটো প্রায় কমিয়ে আহিছে গতি ইয়াক আমি অকমান সময় পিছতেই বেলেগ এটা পাত্রত কাহি লম সচাই বড় মজা গোন্ধ আহিছে আপনাদেরও এনেকে বনায় খাই চাবসুন ডিমর পাত ঔটেঙা আর মাছ বইল ইয়া চক রেডি হয়ে গেল আমার অকমান পানি রাখিছো ভাতকিটা খানি খাবলে গতি আমি বেলেগ একটা পাত্রত কাহি লম এয়া হয়েছে আমার রেসিপি ঔটেঙা ডিমর পাত আর মাছর রৌ মাছর বইল গতি বন্ধুসকল আজি মোর এই ঔটেঙা ডিমর পাত আর মাছর বইল রেসিপিটা চাই কেনকা পালে জানাবলে নাপাহরিব আর আপনাদের যদি মোট চ্যানেলটি সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করে দিব আর লাইক শেয়ার কমেন্ট করব আর এনেদরে আপনাদের ঘর বইল করে ডিমর পাত ঔটেঙা আর রৌ মাছ বা যিকোনো মাছর এনেদরে বনায় খাব পারে আর যদি ভিডিওটা আপনাদের ভাল পাইছে তেনহলে পুনের এবার সাবস্ক্রাইব করে দিব ধন্যবাদ।